নিশ্চয়কৈ কাইলৈ যিহেতু উৰুকা ইতিমধ্যেই সৰ্বত্ৰ বহাগক লৈ ৰঙালীক হেঁপাহৰ ৰঙালীক লৈ সকলোৰে মাজত উচাহ দেখিবলৈ পোৱা গৈছে এইকেইটা দিনত যিহেতু বিশেষতঃ গ্ৰামাঞ্চলত গ্ৰামাঞ্চলত ৰঙালীৰ যি উষাহ সেই উচাহে কিন্তু সকলোৰে মন প্ৰাণ চুই যায় ইতিমধ্যেই কুঁহিপাত মেলিছে প্ৰকৃতিয়ে ৰং সলাইছে কুঁহিপাতৰ আঁৰত কেতেকীয়ে ৰঙালী অহাৰ বতৰা দিছে সকলোকৈ আৰু কাইলৈ মাত্ৰ এটা দিনৰ পিছতেই অসমীয়া সমাজে অসমীয়া চহা কৃষক ৰাইজে যিহেতু গৰু বিহু আয়োজন কৰিব আৰু সাত বিহু গৰু বিহুৰ পৰা সাত বিহু উলহ মালহেৰে আয়োজন কৰিব আৰু তাক লৈ ব্যাপক প্ৰস্তুতি চলিছে আৰু এইখিনিতে এটা খুব ভাল লগা দৃশ্য দেখুৱাম যিটো দৃশ্যই হয়তো সকলোৱে এটা চিনাকি দৃশ্য জেতুকা লোৱা পৰ্ব যিহেতু এই পৰ্ব অসমীয়া সমাজত আছে বিশেষতঃ ৰঙালী বিহু বুলি ক'লেই ডেকা গাঁৱৰ জীয়ৰী হওক বা বোৱাৰী হওক সকলোৱে কিন্তু খুব হেঁপাহেৰে হাতত জেতুকাৰেৰে ৰঙেৰে বুলাই মনবোৰো পুলকিত কৰে মই সেই পৰিৱেশটো দেখুৱাম মই কিছু পৰিৱেশ দেখুৱাইছোঁ ইতিমধ্যে চাওক খুব সুন্দৰকৈ এয়া হৈছে একে গাঁৱৰ নিভাঁজ এখন ছবি এনেধৰণে গাঁৱৰ চুবুৰীৰ যিকোনো এটা চুবুৰীৰ মহিলাসকলে এনেধৰণে একেলগেই আজি এই ৰঙালীৰ বিহুক লৈ এনেধৰণে জেতুকা লোৱা পৰ্ব যি পৰম্পৰা সেই পৰম্পৰা ৰক্ষা কৰিছে যে সমন্বয় আছে য'ত আচলতে মৰম আছে সেই ইগৰাকীয়ে সিগৰাকীৰ গাল হাততে হাতৰ তলুৱাত জেতুকা বুলাই দিছে খুব সুন্দৰকৈ সক এক ধুনীয়া এটা পৰিৱেশ আৰু যিহেতু এই যি জেতুকা লোৱা পৰম্পৰা এই পৰম্পৰা আজিৰ নহয় মই খুব আনন্দ সকলোৱে বিহু গাই আনন্দ স্ফূৰ্তি কৰি সকলোৱে জেতুকা লোৱা পৰিলক্ষিত হৈছে যিহেতু কাইলৈ গৰু বিহু মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিহু পালেহিয়ে আজি কাইলৈ উৰুকা কেনেকুৱা প্ৰস্তুতি কেনেকুৱা চলি আছে এদিন বিহু বুলি যথেষ্ট আমাৰ ব্যস্ত তাৰ মাজতে আমাৰ জেতুকা লোৱাটো এটা পৰম্পৰা বুলি আমি ভাবোঁ সৰুতে আমাৰ মাহঁতেও কয় যে গৰু বিহু দিনা জেতুকা ল'ব লাগে জেতুকা ল'লে হেনো বহুত বেমাৰ আজাৰো ভাল হয় বেমাৰৰ কাৰণেও ভাল হাতৰ তাৰপিছত সেইটো কাৰণে আমি জেতুকা লোৱাটো আমাৰ পৰম্পৰা বুলিয়ে ভাবোঁ আৰু আমি আমি সকলোখিনি গোট খাই আজি জেতুকা ল'বলৈ আৰম্ভ কৰিছোঁ হয় মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ ঘৰতে পিঠা পনা বনোৱা হৈছে নহয় বনোৱা হৈছে

বিহু নাম গাই মিলি পেলাই হাতত ইজনী সিজনীক লগাই দিছো এইটো প্ৰতি বছৰে হয় হয় বিহু বহাগ বিহু হলে কথাটো সুকীয়া হয় ন আহ বাইদেউ আপোনাৰ ওচৰলৈ আহিছো খুব ধুনীয়াকৈ জেতুকা ৰং ওলাইছে নে নাই অ ওলাইছে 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 জেতুকা পিচিছোঁ আমি এতিয়া আমাৰ পৰহিলৈ যিহেতু উৰুকা গতিকে আমি হাতত জেতুকাৰ বোল বোলাব লাগিব আৰু দ্বিতীয়তে আমাৰতো ঘৰৰ সৰুৱালি কাম বন আছেই সেইখিনি কৰিছোঁ আৰু তাঁতৰ শালত যিহেতু আমাৰ গামোচা হালধি ওলালেই দুই এখন আছে সেইখিনি আমি পিছত কৰিম তথাপিতো আমি জেতুকাটো আমি মেইন বুলি ভাবিছোঁ তাৰমানে সেইটো কাৰণে আমি সকলো আমি মহিলা লগ লাগি এতিয়া এই পিচিও আছোঁ আৰু লৈও আছোঁ লৈ পেলাই আমি এতিয়া ভোগালী মানে ৰঙালী বিহুটো আমি ভালদৰে উদযাপন কৰিম বুলি আমি ভাবিছোঁ তাৰমানে মানে জেতুকা মেইন মেইন জেতুকা আমাৰ কাৰণে মেইন মানে

আৰু খুব জেতুকাৰ ঔষধি গুণো আছে হয়নে জেতুকাৰ জেতুকাৰ ঔষধি গুণ আছে জেতুকাৰ হাতত ওলা ল'ৰা কিছুমান মানুহ যে চাবোন চোলে হাতৰ গুটি গুটি উঠে যে ছালৰ হেৰিয়ে ছালৰ ধৰি লওক বেমাৰ হয় জেতুকা ল'লে সেই ব্যাধিবিলাক নাইকিয়া হয় নাইকিয়া হয় এইকেইদিনাতো আমি আৰু ধৰি লওক বিহু বুলি নানা ধৰণৰ প্ৰস্তুতি চলাই আছোঁ ধৰি লওক তাঁতৰতো আৰু গুম গুমনি আছে অলৰেডি গামোচা কটাই হ'ল আৰু দুজুটি তাঁত লগোৱা হৈছে ছোৱালীয়ে ৰুমাল লগাইছে মই গামোচা লগাইছিলো এয়া সময় অকণমান উলিয়াই মানে ধৰি লওক আমি বাই ভনী বুলি ডেকা গাভৰু সকলো গোট খাই আমি জেতুকাৰ পিচিছো লৈছো আমি জীয়ৰী কালত লোৱা হৈছিলে আপোনাৰ মুখৰ পৰা এটা বিহু নাম ধুনীয়া এটা বিহু নাম ঐত মহিয়া ঐতা ঐ গছে বনে সলালে ঐ পাৰ ঐ কিনো অসমীয়াৰ বিহু তিহিলে ঐ গৰু চালে লগালে মা এ সৰু ফুল ফুল ফুলিয়ে এই সৰু ফুল চিঙো সৰু ফুল ফুলিয়ে এই সৰু ফুলাগে এ সৰু এনেধৰণেই এনেধৰণে আচলতে দেখিবলৈ পোৱা গৈছে সকলোৱে আনন্দ স্ফূৰ্তি কৰি সকলোৱে জেতুকা লোৱাত ব্যস্ত আৰু এয়া মই পূৰ্বতে কৈছোঁ এয়া অসমীয়া চহা কৃষকৰ চোতালৰ এক চিনাকি ছবি আৰু এই এই যি ছবি এই ছবি কিন্তু প্ৰতি বছৰেই বহাগ আহিলেই দেখা হয় যে জেতুকাৰ যি আচলতে ঔষধি গুণাগুণ সেই গুণাগুণেই নহয় আৰু বিহু বুলি ক'লে যেন হাতৰ তলুৱা হাতৰ তলুৱাতে জেতুকাৰ ৰঙেৰে যি ৰঙীন কৰাৰ যি প্ৰয়াস সেই প্ৰয়াসে সকলোৰে মনবোৰো পুলকিত কৰে মনবোৰো তেনেধৰণে ৰঙীন হৈ থাকে এইকেইটা দিনত আচলতে বহাগৰ যি বিহুৰ বতৰা এই বতৰাৰ লগতে কিন্তু সকলোৰে মনত জেতুকাৰ যি পৰশ সেই পৰশেৰে সকলোৰে মনবিলাক উমাল কৰি তোলা পৰিলক্ষিত হয়